মোৰ মৰমৰ কণ কণ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ নিশ্চয় ভাল। আমি আজি অসমীয়া একৰ পৰা বিশলৈ সংখ্যাবৰ পঢ়িম। একৰ পৰা বিশলৈ সংখ্যাবৰ এক, দুই, তিনি, চাৰি, পাঁচ, ছয়, সাত, আঠ, ন, দহ। একত শূন্য দহ, এক দহ, এঘাৰ এক দহ এক, বাৰ এক দহ দুই, তেৰ এক দহ তিনি, চৈধ্য এক দহ চাৰি, পোন্ধৰ এক দহ পাঁচ, ষোল্ল এক দহ ছয়, সোতৰ এক দহ সাত, ওঠৰ এক দহ আঠ, ঊনৈছ এক দহ ন, দুই শূন্য বিশ, দুই দহ। আকৌ এবাৰ পঢ়ি দিছোঁ মই, এক, দুই, তিনি, চাৰি, পাঁচ, ছয়, সাত, আঠ, ন, দহ, এক দহ, দহ এক দহ, দহ হ'লে কি হ'ব, একত শূন্য দহ, এক দহ, এঘাৰ, বাৰ, তেৰ, চৈধ্য, পোন্ধৰ, ষোল্ল, সোতৰ, ওঠৰ, ঊনৈছ, বিশ, দুই শূন্য বিশ, দুই দহ। তোমালোকে নিশ্চয় বুজি পালা, শুনিলা মই কেনেকৈ পঢ়িছোঁ একৰ পৰা বিশলৈ। তোমালোকেও ঠিক তেনেদৰে পঢ়িবা। ভালকৈ থাকা, সুৰক্ষিত থাকা। আজিলৈ এৰিছোঁ, ধন্যবাদ।